হেপাহর ভুগালি লৈ মাজত কেতাবান দিন রাজ্যৰ সারিফালে আৰম্ভ ভেলাঘৰ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা পিছপৰি ৰোৱা নাই কংক্ৰিটৰ মহানগৰীও বেলতলা ছাত্ৰ সত্তাই কাৰ্যালয়তে যুঁজা চলাইছে মেজি নিৰ্মাণৰ সোনাপুৰৰ পৰা আনিছে নৰাখে হাতে কামে লাগিছে ছাত্ৰ সংগঠনটোৰ বিষয়ববীয়া ভাৰতৰ গৌৰৱ চন্দ্ৰযান তিনিক এইবাৰ ভেলাঘৰৰ মাজেৰে প্ৰতিফলিত কৰাৰ প্ৰস্তুতি চলাইছে বঙাইগাঁৱৰ তালগুৰিবাসীয়ে চন্দ্ৰযানৰ আৰ্হিৰে নিৰ্মাণ কৰি উলিয়াইছে ভেলাঘৰ বাহ আৰু খেৰেৰে সুন্দৰকৈ সাজি উলিওৱা হৈছে ভেলাঘৰটো উৰুকাৰ নিশা ভোজ ভাত খাই ৰাইজে ভেলাঘৰ জ্বলাব যদিও চন্দ্ৰযানখন দাহ নকৰি ৰাইজক প্ৰদৰ্শনৰ বাবে ৰাখিব বুলি উল্লেখ কৰে উদ্যোক্তাই চন্দ্ৰযান থ্ৰী নিৰ্মাণ কৰি ওলাইছোঁ আৰু ইয়াৰ লগতে আৰু আমি কিছুমান আমি প্ৰদৰ্শনীমূলকভাৱে কিছুমান শৰাই আৰু কিছুমান খেতিৰ সঁজুলি যিটো নেকি আজি বিলুপ্তৰ পথত আজি সমাজে দেখিবলৈ নাপায় বা নাইকিয়া হৈ গ'ল সেইবিলাক আমি প্ৰদৰ্শনীমূলক দেখুৱাবৰ কাৰণে আমি ইয়াত সাজি উলিয়াইছোঁ গোৱালপাৰাৰ লক্ষীপুৰৰ বসেংপাৰা গাঁৱৰ ৰাইজে সাজি উলিয়াইছে গ্ৰামাঞ্চলত বসবাস কৰা পৰিয়ালৰ নিভাজ ছবিৰে এটা ভেলাঘৰ সমান্তৰালভাৱে জিলাখনৰ চুকীয়া ভাষা গাঁৱৰ ৰাইজে সাজিবলৈ লৈছে অট্টালিকা সদৃশ এটা ভেলাঘৰ একত্ৰিত হৈছে পানীখালি গাঁৱৰ ৰাইজো টিংখাগৰ চহৰীকতা গাঁৱৰ ভেলাঘৰৰ বাকৰিত উখল মাখল পৰিৱেশ ভেলাঘৰৰ সন্মুখত ৰাইজে নিৰ্মাণ কৰিছে চন্দ্ৰযান তিনিৰ আৰ্হিৰে অস্থায়ী তোৰণ তোৰণখনে আকৰ্ষণ কৰিছে সকলোৰে দৃষ্টি পথাৰৰ মাজতে মোৰ সন্দেহ কলিনুৱামেজুপি ডালেনো ভৰি ভৰি লাগে ৰামে হৈ জোকাৰে মোৰ সন্দেহ লগ মনো হয় ভূতলে লগ মনো হয় ভূতলে অসমীয়াৰ স্বকীয়তা বজাই ৰখা বিহুক আদৰিবলৈ এনেদৰে সাজু হৈছে সকলো ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট